নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, ইতিমধ্যে যিহেতু জেল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ ফিজিকেল টেষ্ট আৰম্ভ হৈছে, তাৰ লগে লগে এইবাৰ তেওঁলোকৰ মেডিকেল টেষ্ট কৰা হৈছে। আৰু মেডিকেল টেষ্ট এইবাৰ বহুতকে হাৰ্ড কৰা হৈছে, কাৰণ যিহেতু পোষ্টৰ সংখ্যা একেবাৰে কম, 222টা 253টা, ইমান কম পোষ্ট যিহেতু, গতিকে কম পোষ্টত তেওঁলোকে মেডিকেল টেষ্ট নিশ্চয় বহুত হাৰ্ড কৰিব। আৰু হাৰ্ড বৰ্তমান যিহেতু কৰিছে আৰু বহুতকে ৰিজেক্ট কৰিছে আৰু বা বহুতকে এইবাৰ উলংগ কৰি চোৱা হৈছে, মানে এনেকুৱা কিছুমান পইণ্টত তেওঁলোকৰ ৰিজেক্ট কৰা হৈছে। গোটেইখিনি ডিটেইলছ দিম, কাৰণ ল'ৰাসকলক যিহেতু এইবাৰ উলংগ কৰি চোৱা হৈছে, এটা নতুন প্ৰচেছত চোৱা হৈছে। আৰু মেডিকেলতো এইবাৰ বহুতকে 6x6ত মানে তেওঁলোকৰ ডিষ্টেঞ্চত বহুতকে ৰিজেক্ট কৰা হৈছে। গোটেইখিনি ভিডিঅ'টোৰ যোগেদি মই তোমালোকক ডিটেইলছ যে কোনবোৰ পইণ্টত তেওঁলোকক ৰিজেক্ট কৰিছে, মেডিকেল টেষ্টটো কেনেকুৱা কি কৰা হৈছে, এ টু জেড ভিডিঅ'ৰ যোগেদি মই তোমালোকক কৈ দিম। গতিকে বন্ধু বান্ধৱীসকল, তোমালোকে যদি জেল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্টত যদি তোমালোকে মেডিকেল দিবা, যদি ফিজিকেল দিবলৈ গৈ আছা, তেনেহ'লে মোৰ এই ভিডিঅ'টো তোমালোকৰ কাৰণে বহুত বেছি হেল্পফুল হ'ব। গতিকে ভিডিঅ'টো তোমালোকে দেৰি নকৰাকৈ ভিডিঅ'টো একদম আৰম্ভৰ পৰা শেষলৈকে চাই থাকা। জেল ৱাৰ্ড আৰু এক্সাইজ ডিপাৰ্টমেণ্টৰ যিহেতু মেডিকেল টেষ্ট এটা হৈছে, গতিকে মেডিকেল তোমালোকক পোনপ্ৰথমতে কোনবোৰ চেক কৰা হৈছে। পোনপ্ৰথমতে যেতিয়া তোমালোকে মেডিকেল টেষ্টৰ ৰুমটোৰ ভিতৰত যেতিয়া সোমাই পৰিবা, তেতিয়া তোমালোকক পোনপ্ৰথমতে হাত ভৰি চাব, হাত দুখন তেতিয়া ফিট কৰিবলৈ দিব, হাত দুখন ফিট হৈছেনে নাই চাব। যদি হাত দুখন তোমাৰ বেকা পায় তেতিয়া তোমালোকক ৰিজেক্ট কৰিব, হাত দুখন চাইছে। আৰু হাত দুখন চোৱাৰ পিছতে তোমালোকৰ ভৰি দুটা চাইছে, ভৰি দুটা তোমালোকৰ সমান হ'ব লাগিব। যদি তোমালোকৰ ভৰি দুটা সমান হৈছে তেতিয়া তোমালোকে মেডিকেল পাছ কৰিবা। আৰু ভৰি দুটা যদি কাৰোবাৰ যদি নখনি প্ৰব্লেম আছে, মানে যদি কাৰোবাৰ যদি আঁঠুৱা আঁঠুৱা এনেকৈ যদি লাগি গৈছে, তেতিয়া মানে মেডিকেলত তোমালোকৰ ৰিজেক্ট কৰিব। গতিকে ভৰি আৰু হাত ভৰিটো তেওঁলোকে ভালকৈ তেওঁলোকে চোৱা হৈছে, মানে চাইছে। আৰু হাত ভৰি চোৱাৰ পিছতে ল'ৰাসকলক বা ছোৱালীকো মানে চকু ডিষ্টেঞ্চ আছে, চকু ডিষ্টেঞ্চো এইবাৰ চকু পৰীক্ষা কেইবাটাও কৰা হৈছে। মানে চকুটো এনেকুৱাকৈ চোৱা হৈছে, 6x6 আছে তোমাৰ, মানে সন্মুখত এখন তোমাৰ চাৰ্ট থাকিব, সেই চাৰ্টখনৰ তলৰ যোনটো সৰু আখৰ, সেই সৰু আখৰটোক তেওঁলোকে পঢ়িবলৈ দিব। এই সৰু আখৰটো কোনটো, তোমালোকে এটা চকু মুদিব আৰু এটা চকু মেলিব, এনেকৈ চকু দুটা মেলা জপা কৰি তোমালোকক সেই সৰু আখৰটো তোমালোকে পঢ়ি চাবলৈ দিব। যদি তোমালোকে সৰু আখৰটো আঁতৰৰ পৰা যদি পঢ়ি চাব নোৱাৰা, তেতিয়া তোমালোকৰ ৰিজেক্ট কৰিছে বা ৰিজেক্ট কৰিব। আকৌ চকুৰ আৰু এটা পৰীক্ষা কৈছে, মানে কালাৰ ব্লাইণ্ডনেছ, মানে তোমালোকৰ সন্মুখত বিভিন্ন ধৰণৰ ৰং থাকিব, ৰঙৰ ভিতৰতে তোমালোকৰ ৰঙে দিয়ে মানে আখৰ কিছুমান লিখা হয়, 6, 5, 7, 8 তেনেকৈ কিছুমান সংখ্যা লিখা হৈ থাকিব সেই কালাৰৰ ভিতৰতে। সেই কালাৰৰ ভিতৰত তোমালোকে সেই সংখ্যাকেইটা মানে ক'ব পাৰিব লাগিব, বোলে এইটো 6, বোলে এইটো 5, কিছুমানে 6টোক 9 বুলি কৈছে বা 9টোক 6 বুলি কৈছে। তেনেকুৱা কিছুমান যদি তোমালোকে প্ৰব্লেম পোৱা বা যদি তোমালোকে সেই সংখ্যাকেইটা যদি ভালকৈ ক'ব নোৱাৰা, তেতিয়া তোমালোকৰ কালাৰ ব্লাইণ্ডনেছ ধৰা পৰিব, মানে তোমালোকে চকু মেডিকেলৰ ৰিজেক্ট কৰিব। আৰু ইয়াৰ পিছতে তোমালোকে দাঁত চাইছে, মুখখন মেলিবলৈ দিব, দাঁতবোৰ তোমালোকৰ সম্পূৰ্ণকৈ চাফা হৈ আছে নে নাই সেইটো চাইছে, বা কিছুমানে বেৰিয়া দাঁতৰ ৰিজেক্ট কৰিছে, বা কিছুমানে দাঁতৰ এনেকুৱা এটা ছাইড নাই এটা ছাইড থাকে সেইবোৰতো ৰিজেক্ট কৰিছে। গতিকে হাত ভৰি দাঁত চকুত এইকেইটা বহুত ভালকৈ এইবাৰ চেক কৰা হৈছে, কাৰণ যিহেতু পোষ্টৰ সংখ্যা একেবাৰে কম, গতিকে কম পোষ্টত ছিলেকশ্যন পাবৰ কাৰণে মানে প্ৰথম আৰম্ভণিৰ পৰা একে শেষ পৰ্যায়লৈকে বহুত হাৰ্ড, মানে ষ্টেপ বাই ষ্টেপ গৈ থাকিব। আৰু ফিজিকেল টেষ্টটো হাৰ্ডেই হৈছে, 1600 মিটাৰ ৰানিং কেনেকুৱা জানাই, মেডিকেলো বহুত হাৰ্ড কৰিছে। আৰু এইবোৰ চোৱাৰ পিছতে ল'ৰাসকলক উলংগ কৰি চোৱা হৈছে, ল'ৰাসকলক উলংগ কৰি তেওঁলোকৰ মানে পেচাব কৰা অংশটো চোৱা হৈছে, যিটোক আমি মানে হাইড্ৰছিল প্ৰব্লেম বুলি কওঁ। হাইড্ৰছিল প্ৰব্লেম মানে ডাঙৰ সৰু, মানে পেচাব কৰা অংশটো কিছুমান মানে সেই গুটি দুটা চোৱা হৈছে, এটা ডাঙৰ এটা সৰু, সেই দুটা চোৱা হৈছে। কাৰোবাৰ যদি দুইটা সমান তেতিয়া তোমালোকৰ ৰিজেক্ট নকৰে, কাৰোবাৰ এটা ডাঙৰ এটা সৰু হ'লে তোমালোকৰ ৰিজেক্ট কৰিব। যাৰ সৰু ডাঙৰ আছে তেওঁলোকৰ ৰিজেক্ট কৰিছে, সেইটো হাইড্ৰছিল প্ৰব্লেম বুলি কোৱা হয়, তাৰ সমাধানো আছে, তাৰ কাৰণে তোমালোকে চিকিৎসা কৰিব লাগিব। কিন্তু যাৰ একো প্ৰব্লেম নাই তেওঁলোকক ৰিজেক্ট কৰা নাই। গতিকে তোমালোকৰ এইবাৰ মেডিকেল টেষ্টটো অলপ হাৰ্ড কৰা হৈছে, মানে চেণ্ট্ৰেল জবৰ নিচিনাই কৰা হৈছে, জেল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্ট বা আছাম ফৰেষ্টটো তেনেকুৱাই কৰা হৈছিল। কিন্তু কিছুমান জেগা জেগা তেনেকুৱা কৰিছে, সকলোতে তেনেকুৱা এবাৰ ছিষ্টেমটো কৰা নাই। গতিকে তোমালোকক গোটেইখিনি ডিটেইলছ দিলোঁ, জেল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্টত কেনেকৈ মেডিকেল টেষ্টটো কৰা হৈছে, ল'ৰা ছোৱালী সকলোকে অলপমান এইবাৰ হাৰ্ড প্ৰচেছত চোৱা হৈছে। গতিকে মেডিকেল টেষ্টৰ যোৱাৰ আগদিনাখন তোমালোকে ভালকৈ পৰিষ্কাৰ হৈ যাবা, ক'তো যাতে একো প্ৰব্লেম নাপায়। আৰু হাত ভৰিত তাত গুৰুত্ব দিয়া হৈছে, চকুত গুৰুত্ব দিয়া হৈছে, দাঁত চকু সকলোতে গুৰুত্ব দিয়া হৈছে। গতিকে তোমালোকৰ যদি একোটো যদি প্ৰব্লেম নাই তেতিয়া তোমালোকে নিশ্চয় ৰিজেক্ট নকৰে। গতিকে পৰাপক্ষত তোমালোকে মেডিকেল দিবলৈ যাওঁতে খুব পৰিষ্কাৰ হৈ যাবা, ইণ্টাৰভিউ ভাল হওক, তাৰে কামনা কৰিছোঁ। জেল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্টত যাতে তোমালোকে চাকৰিটো পোৱা, আৰু এনেকুৱা ধৰণে যিকোনো চাকৰি বা ইনফৰ্মেটিভ ভিডিঅ'সমূহ যদি পাই থাকিব বিচাৰিছা মোৰ চেনেলটোৰ জৰিয়তে, তেনেহ'লে চেনেলটো প্লিজ লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা। আৰু চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছিলা তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিবা, এনেকুৱা ধৰণৰ চাকৰি আপডেটসমূহ মই সদায় দি যাম। গতিকে ধন্যবাদ, জয় আই অসম।